一下，等一秒，等一秒。哇，看起来。নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম ইউটিউব চেনেল। আপোনালোকে এটা ৰিকুৱেষ্ট কালি কৰিছিলে যে ইংলেণ্ডৰ ক্ৰিকেট টীমটোৰ ওপৰত আমি ভিডিঅ' আনিব লাগে, বিশ্লেষণ আনিব লাগে, শ্বট এনালাইচিছ আনিব লাগে, যিটো ইংলেণ্ডৰ টি টুৱেণ্টি বিশ্বকাপৰ টীম। গতিকে ইংলেণ্ডৰ যিটো টি টুৱেণ্টি বিশ্বকাপৰ টীম, সেইটো প্ৰথমতে আমি আপোনালোকক স্ক্ৰীণত দেখুৱাব বিচাৰিম বেছি দেৰি নকৰাকৈ। গতিকে কোন কোন আছে আপোনালোকে প্ৰথমতে সেইটো চাই লওক। চাওক, ফিল শ্বট আৰু জছ বাটলাৰ, এই দুজন আছে, জছ বাটলাৰ তেওঁলোকৰ অধিনায়ক। দেন টম হাৰ্টলে এবাৰ নতুনকৈ আহিছে টীমত, টম হাৰ্টলে টি টুৱেণ্টি টীমত। হেৰি ব্ৰুক আছে, দেন উইল জেক্স, লিয়াম লিভিংষ্টন অলৰাউণ্ডাৰ হ'ব তেখেত, বেটিং অলৰাউণ্ডাৰ। মইন আলী আছে, দেন ছেম কৰণ, জোফ্ৰা আৰ্চাৰ, আদিল ৰাছিদ, মাৰ্ক উড, জনি বেয়াৰষ্ট'ৰ, ৰিছ টপলে, বেন ডাকেট আৰু ক্ৰিছ জৰ্ডান। এনেকুৱা ধৰণৰ হৈছে তেওঁলোকৰ স্কোৱাডটো। গতিকে এতিয়া আমি এটা এটা নাম আলোচনা কৰিম, গোটেই স্কোৱাডটো, গোটেইকেইজনৰ নাম নাম কেনেকুৱা, কোন প্লেয়াৰ, সেই বিষয়ে আমি আলোচনা কৰিম। প্ৰথমতে আমি আলোচনা কৰিছোঁ ফিল শ্বটৰ নামটো। ফিল শ্বট বিধ্বংসী অপেনাৰ, জেছন ৰয়ক এখেতে বাহিৰ কৰি পেলাই নিজেই ইংলেণ্ডৰ টীমত আহিছে। জেছন ৰয়ক পিছ পেলাই এখেতে নিজকে বেষ্ট বুলি দেখুৱাই নিজকে ইংলেণ্ড টীমত স্থাপন কৰিবলৈ সক্ষম হৈছে। আৰু এইবাৰ আপোনালোকে কে কে আৰৰ হৈ পেলাই আই পি এলত দেখিবলৈ পাইছে জেছন ফিল শ্বটে কেনেকুৱা ধৰণৰ প্ৰদৰ্শন কৰিছে। গতিকে ফিল শ্বট ধুনীয়া অপেনাৰ, সুন্দৰ অপেনাৰ আৰু বিধ্বংসী অপেনাৰ, আৰু মাইণ্ডছেটটো বহুত ভাল, পুৰা ক্লিয়াৰ খেলে, ক্লিয়াৰ মাইণ্ডছেট লৈ খেলে, এটেকিং মাইণ্ডছেট লৈ খেলে আৰু ধুনীয়াকৈ ডাঙৰ ইনিংছ খেলিব পাৰে। গতিকে এজন যোৱাবাৰো আছিল আৰু এইবাৰো আছে, আৰু নিশ্চিতভাৱে ডাঙৰ ইনিংছ খেলাৰ ক্ষমতা থকা প্লেয়াৰ, বিধ্বংসী ইনিংছ খেলাৰ ক্ষমতা ৰখা প্লেয়াৰ। যদি এনেকুৱা এজন প্লেয়াৰ আহি পেলাই প্ৰথমতে যদি এটা ডাঙৰ ইনিংছ খেলি দিয়ে, তেতিয়া ইংলেণ্ড টীমটোৰ কাৰণে বহুত ভাল হয়। দেন জছ বাটলাৰ, জছ বাটলাৰটো অধিনায়ক হয় আৰু এখেতো অপেনাৰে হয়, ৰাজস্থানৰ হৈ পেলাই যি কৰিছে কৰিছে, আগতে ইংলেণ্ডৰ হৈ পেলাই বহুত কিবাকিবি কৰি থৈছে। আৰু অধিনায়ক এনেই পোৱা নাই, টি টুৱেণ্টি ক্ৰিকেটত বহুত ডাঙৰ নাম আছে, আৰু টি টুৱেণ্টি ক্ৰিকেট বুলিয়ে নহয় গোটেই ক্ৰিকেট জগততে বহুত ডাঙৰ নাম আছে। গতিকে বাটলাৰ অধিনায়কত্ব কৰিব। দেন জানেই ডিফেণ্ডিং চেম্পিয়ন, যোৱাবাৰ বাটলাৰৰ নেতৃত্বতে তেওঁলোকে যিটো টি টুৱেণ্টি বিশ্বকাপ সেইটো জিকিছিলে, এইবাৰ আকৌ তেওঁলোকে চেষ্টা চলাব যে আকৌ এবাৰ জিকিব পাৰিব নেকি। গতিকে বাটলাৰৰ কথাটো বেছি আলোচনা কৰিবলৈ দৰকাৰ নাই, কিমান এটা ডাঙৰ নাম বেছি ক'বলৈ দৰকাৰ নাই। টম হাৰ্টলে নামটো দেখিছে আপোনালোকে, এইবাৰ টম হাৰ্টলে প্ৰথম খেলিব বিশ্বকাপ, টি টুৱেণ্টি বিশ্বকাপ। আৰু টম হাৰ্টলে এনেকুৱা এজন স্পিনাৰ যিজনে কেইদিনমানৰ আগত আমাৰ ভাৰতত আহি পেলাই টেষ্ট ছিৰিজ খেলি গৈছিলে, বলিং মেইনলি জনা যায়, কিন্তু তলৰ ফালে আহি অলপ অলপ মানে বেটিঙো কৰি ল'ব পাৰে, বেটিং কৰিব পৰা বিধৰ এজন মানে সাধাৰণতে বলাৰ হয়, কিন্তু প্ৰপাৰলি স্পিনৰ কাৰণে জনা যায় টম হাৰ্টলিক। দেন হেৰি ব্ৰুক, হেৰি ব্ৰুক শেহতীয়া সময়ত এটা ডাঙৰ নাম, সাধাৰণতে এদিনীয়া বা টেষ্ট ক্ৰিকেট এনেকুৱাবিলাকত বেছি জনা গৈছে হেৰি ব্ৰুকক। আই পি এলতো 100 আছে, এছ আৰ এছৰ হৈ পেলাই এটা সময়ত খেলিছিলে, গতিকে 100 মাৰিব পৰা বিধৰ প্লেয়াৰ হয় আৰু মেইনলি খেল চলাব পৰা বিধৰ প্লেয়াৰ হয় হেৰি ব্ৰুক। আৰু এইজন প্লেয়াৰ চলিলেও ডাঙৰ ইনিংছ কৰিব পৰা, খেলিব পৰা প্লেয়াৰ উইল জেক্স। উইল জেক্সেতো যিমানবিলাক টি টুৱেণ্টি লীগ আছে পৃথিৱীত, প্ৰায় সকলোবিলাকতে 100 মাৰি থোৱা বিধৰ এটা প্লেয়াৰ, গতিকে এবাৰ আই পি এলতো কেইদিনমানৰ আগত 100 মাৰি গৈছে আৰ চি বি হৈ পেলাই। গতিকে উইল জেক্স ডাঙৰ প্লেয়াৰ, 100 মাৰিব পৰা প্লেয়াৰ, আৰু বিশেষকৈ ডাঙৰ হিটিঙৰ ওপৰত বিশ্বাস কৰা এজন প্লেয়াৰ উইল জেক্স। গতিকে এইজনে আকৌ কিবা এটা কৰিব পাৰে, বিশেষকৈ ইংলেণ্ডৰ হৈ পেলাই কি কৰে চাবলগীয়া হ'ব। দেন লিয়াম লিভিংষ্টন, এইজনৰ কথাটো ক'বই নালাগে, বহুত ডাঙৰ হিটাৰ আৰু লগতে বলিঙো প্ৰভাইড কৰে, প্ৰয়োজন হ'লে 1-2 অভাৰ বলিঙো দি দিব পাৰে। সেইটো আটাইতকৈ ডাঙৰ এডভান্টেজ যে এজন ডাঙৰ হিটাৰ হোৱাৰ উপৰিও বলিঙো তেখেতে দিব পাৰে। ছ' এনেকুৱা প্লেয়াৰ বহুত সাধাৰণতে আপুৰুগীয়া হয়, বহুত কমেই দেখা যায় বেটিঙৰ লগতে বলিঙো দিব পৰা প্লেয়াৰ, বিশেষকৈ যি সাধাৰণতে বেছি বেটিঙত কনচেনট্ৰেট কৰে, বেটিঙৰ কাৰণে যাক জনা যায় সি বলিঙো দিব পাৰে। গতিকে এনেকুৱা এজন প্লেয়াৰ লিয়াম লিভিংষ্টন আই পি এলত দেখুৱাই থৈছে, ইংলেণ্ড ক্ৰিকেট টীমতো দেখুৱাই থৈছে, ডাঙৰ ডাঙৰ ইনিংছ খেলিব পাৰে, কম বলত ডাঙৰ ইনিংছ খেলা প্লেয়াৰ হয়। গতিকে মেইন কথাটো হ'ল যে মাৰিলে মাৰিব, গ'লে যাব, এনেকুৱা ধৰণৰ প্লেয়াৰ হয়। আৰু টি টুৱেণ্টি ক্ৰিকেটটো আপোনালোকে জানেই যে হৈছে এটা কিহৰ খেল, মৰা খেল, পিটি খেলা খেল, গতিকে এনেকুৱা প্লেয়াৰবিলাক সঁচাকৈ থাকিবলগীয়া মানে সাধাৰণতে প্ৰয়োজনীয় টি টুৱেণ্টি ক্ৰিকেটৰ ক্ষেত্ৰত। দেন মইন আলীক ডাঙৰ মেচৰ প্লেয়াৰ বুলি কোৱা হয়, ডাঙৰ মেচৰ প্লেয়াৰ, যদি খেলখন কেতিয়াবা ফচে মইন আলীয়ে কিন্তু ছিংগল ডাবলছ লোৱাৰ লগতে এটেকিং কৰিও সময়ে সময়ে খেলখন উলিয়াই লৈ যাব পাৰে, পাৰ্টনাৰশ্বিপ কৰি উলিয়াই লৈ যাব পৰা বিধৰ প্লেয়াৰ মইন আলী। গতিকে স্পিন বলিঙো আছে, গতিকে সকলোফালে আছে, বেটিং বলিং ফিল্ডিং মইন আলী সকলো ভাল, বিশ্বৰ বিভিন্ন প্ৰান্তৰ টি টুৱেণ্টি লীগো খেলে,
আজিকালি টি টুৱেণ্টি ক্ৰিকেট খেলিবৰ কাৰণে টেষ্ট ক্ৰিকেটো বাদ দিছে। গতিকে ক'বলৈ গ'লে ভাল প্লেয়াৰ, ডাঙৰ প্লেয়াৰ আৰু অভিজ্ঞতা বহুত আছে। মঈন আলী খেলি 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 খেলিতো বহুত বেছি অভিজ্ঞতা হৈ গ'ল এতিয়া, আৰু ডাঙৰ প্লেয়াৰ। এতিয়া আগতে যিটো মঈন আলী আছিলে সেইটোতকৈ বেছি ডাঙৰ নাম হ'ল বৰ্তমান। ছেম কৰণ, আই পি এলটো এবাৰ বৰ ইমানো বৰ বেছি বিশেষ নগ'লে, কেতিয়াবা কেতিয়াবা ভাল খেলে, কেতিয়াবা কেতিয়াবা বেয়া খেলে, এনেকুৱা গ'ল। কিন্তু ইংলেণ্ড ক্ৰিকেট টীমৰ কাৰণে কিন্তু এখেতে বেয়া নেখেলিব, কাৰণ যোৱাবাৰৰ টি টুৱেণ্টি বিশ্বকাপটো চাই ল'ব পাৰে আপোনালোকে। 2022 চনৰ যিটো টি টুৱেণ্টি বিশ্বকাপ আছিলে সেইটো ছেম কৰণে কিন্তু এইবাৰ আই পি এলত যি কৰিছে তাতকৈ বহুত ভাল কৰিছিলে। গতিকে নিজৰ দেশৰ কাৰণে খেলিলে বেলেগ এটা খেলে দিয়ে ছেম কৰণে। গতিকে মই ভাবোঁ যে ছেম কৰণৰ বেষ্ট ওলাব আৰু বেটিং বলিং সকলোফালে ওলাব লাগে ছেম কৰণ। দেন জোফ্ৰা আৰ্চাৰ, জোফ্ৰা আৰ্চাৰ বহুত বছৰৰ পৰা ক্ৰিকেটৰ পৰা আঁতৰি আছিলে, আই পি এলো খেলা নাই, ইংলেণ্ড ক্ৰিকেট টীমৰ পৰা আঁতৰি আছে, আৰু তেনেকুৱা অৱস্থাত বৰ্তমান সময়ত জোফ্ৰা আৰ্চাৰ ঘূৰি আহিছে টি টুৱেণ্টি ৱৰ্ল্ড কাপতো খেলিব। গতিকে সেইটো ডাঙৰ প্লাছ পইণ্ট। জোফ্ৰা আৰ্চাৰ যদি আচল ফৰ্মত আহিবলৈ হয় তেতিয়া কিন্তু বেটাৰসকলৰ নিষ্ঠাৰ নাই, যিমানেই ডাঙৰ বেটাৰ হওক বিশ্বৰ কাৰো কিন্তু নিষ্ঠাৰ নাইকিয়া হ'ব। প্ৰথমতে বিশেষকৈ যিসকলে প্ৰথম বেটিং কৰিবলৈ আহে অপেনাৰকেইজন, বিশেষকৈ সেইকেইজনক আউট কৰাৰ ক্ষেত্ৰত মুখ্য ভূমিকা অৱলম্বন কৰা প্লেয়াৰ হয়। বিশেষকৈ প্ৰথমতে পাৱাৰ প্লেত উইকেট লোৱা প্লেয়াৰ হয়, বলাৰ হয় জোফ্ৰা আৰ্চাৰ। আৰু তেখেতৰ স্পীডৰ কথাটো ক'বই নালাগে, কেনেকুৱা ধৰণৰ স্পীড, সকলোৱে ভয় কৰিবলগীয়া স্পীড হয়। গতিকে যদিহে এখেত নিজৰ বেষ্টটো দিব পাৰে, এতিয়াতো বহুদিন আঁতৰি আছিলে, কি হৈ আহিছে ঠিক নাই, ফৰ্ম কেনেকুৱা হৈ আছে একো পাত্তা নাই, কিন্তু তথাপিতো নাম থকা প্লেয়াৰ হয়, আৰু যদিহে নিজৰ আচল ফৰ্ম ধৰিবলৈ হয় তেতিয়া কিন্তু নিষ্ঠা নাই বাকীবিলাকৰ। দেন জোফ্ৰা আৰ্চাৰৰ কথা ক'বলৈ গ'লে তেখেতে ছিক্স ছিটিঙো কৰিব পাৰে আৰু ছিক্সো মৰাৰ কামটো কৰিব পাৰে শেষৰ ফালে আহি। গতিকে বলিঙৰ লগতে বেটিঙো পাৰে, শেষত ফিনিচিং লাগিলে দিব পাৰে আৰ্চাৰে। দেন আদিল ৰাছিদ, আদিল ৰাছিদ স্পিনাৰ, লগতে বেটিঙো পাৰে, হিটিং কৰিলে ছিক্স মাৰিব পাৰে, আৰু মেইনলি বলিঙৰ কাৰণে বিশেষকৈ বেছি জনা যায়। স্পিনটো বহুত ভাল, আমাৰ বিৰাট কোহলিৰ নিচিনা বেটাৰকো আউট কৰি দিব পাৰে ৰাছিদে, আদিল ৰাছিদে। গতিকে মেইনলি স্পিনটো আছে আৰু লগতে বেটিংটোও যিহেতু দিয়ে শেষৰ ফালে আহি, সেইটো কিন্তু প্লাছ পইণ্ট টি টুৱেণ্টি ক্ৰিকেটৰ কাৰণে, সেইটো সঁচাকৈ প্লাছ পইণ্ট। কাৰণ বলাৰকেইটাও যদি বেটিং কৰিব পাৰে সেইটো বহুত ডাঙৰ কথা হৈ যায়। দেন মাৰ্কউড, মাৰ্কউডৰ কথা ক'বলৈ গ'লে পেছ বলিংটো ক'বই নালাগে, পেছ বলিঙৰ ক্ষেত্ৰত জুই বলিং কৰে তেখেতে, মজা বলিং কৰে। গতিকে এইবাৰ আই পি এলো খেলা নাই, একেবাৰে চিধাই খেলিবগৈ টি টুৱেণ্টি বিশ্বকাপত। গতিকে এইজনৰ পৰা অলপ সাৱধানে থাকিব লাগিব, ভাল প্লেয়াৰ হয়, উইকেট উলিয়াই দিব পৰা প্লেয়াৰ হয় আৰু উইকেট লয় সাধাৰণতে মাৰ্কউডে, আৰু মাৰ্কউডেতো ছিক্সো মাৰে, গতিকে ক'বই নালাগে ইংলেণ্ডৰ গোটেই। দেন জনি বেয়াৰ্ষ্ট, জনি বেয়াৰ্ষ্টটো মিডল অৰ্ডাৰত খেলিব হয়তো, আৰু বেয়াৰ্ষ্ট এইবাৰ লাহে লাহে ফৰ্মো ধৰিছিলে, পাঞ্জাবৰ হৈ পেলাই এখন দুখন মেচ এবাৰ ভালো খেলি থৈ গৈছে, ডাঙৰ ইনিংছো খেলি থৈ গৈছে, যদিও বা কনচিষ্টেণ্টলি খেলা নাই, তথাপিতো খেল চলাব পৰা ক্ষমতা ৰখা এজন প্লেয়াৰ হয় বেয়াৰ্ষ্ট। আৰু হিটিঙো আছে, হিটিং এবিলিটিও আছে, কিন্তু ভাল প্লেয়াৰ, অভিজ্ঞতা বহুত আছে, অভিজ্ঞতা আমি দেখিবলৈ পাওঁ, বহুত বছৰ হ'ল বেয়াৰ্ষ্টই খেলি থকা, গতিকে সেইবিলাক অভিজ্ঞতা কামত দিব। দেন ৰিষ্ট অপ্লে কথা ক'বলৈ গ'লে আই পি এলত কি কৰে সেইটো ডাঙৰ কথা নহয়, কিন্তু ইংলেণ্ডৰ হৈ পেলাই যেতিয়া এটা সময়ত খেলিছিলে, এদিনীয়া হওক বা হোৱাইট বল ক্ৰিকেট যেতিয়া খেলিছিলে, তেতিয়া আমি দেখিছিলোঁ যে বিৰাট কোহলি হওক, ৰোহিত শৰ্মা হওক, এইবিলাক প্লেয়াৰ কিন্তু ৰিষ্ট অপ্লেৰ এগেইনষ্টত বেটিং কৰিবলৈ অসহজ পাইছিলে, টান পাইছিলে। গতিকে বলিং ভাল, বেয়া নহয়, এজ এ পেচাৰ ধুনীয়া বল হয়, আৰু কেতিয়াবা কেতিয়াবা বৰ মনিব নোৱাৰা বিধৰ বলিঙো কৰে, গতিকে সেই আমাৰ ভাৰতীয়সকলে আশা কৰিব যে সেইটো নহওক ৰিষ্ট অপ্লেৰ ফালৰ পৰা। গতিকে দেন আপোনালোকে চাব পাৰে বেন ডাকেট, বেন ডাকেট হয়তো কাৰোবাৰ বেকআপ হিচাপে খেলিব ওপৰত, হয়তো বেকআপ অপেনাৰে হ'ব বেন ডাকেট, আৰু হয়তো তেওঁলোকৰ একো পাত্তা নাই, ইংলেণ্ডৰ একো পাত্তা নাই, বেকআপ অপেনাৰ হ'লেও মাজতো খেলাই দিব পাৰে, গতিকে সেইটো ভাল কথা। কেতিয়াবা এটেকিং প্লেয়াৰ মাজত খেলাই দিলে কামতো আহে কেতিয়াবা। আৰু দেন আপোনালোকে দেখিবলৈ পাব ক্ৰিছ জৰ্ডান, যোৱাবাৰো আছিলে আই পি এলত বহুত ফকটে খেলি থৈ যায় ক্ৰিছ জৰ্ডানে, কিন্তু ইংলেণ্ডৰ হৈ খেলাৰ যেতিয়া পাল আহি যায়, সময় আহি যায়, তেতিয়া কিন্তু ধামাকা বলিং কৰি দিয়ে ক্ৰিছ জৰ্ডানে। যোৱাবাৰ আপোনালোকে যদি চাই তেওঁ টি টুৱেণ্টি বিশ্বকাপত বলিং ভাল হৈছিলে, নকআউটত বলিং ভাল হৈছিলে ক্ৰিছ জৰ্ডানৰ, গতিকে বেয়া বলাৰ নহয় ক্ৰিছ জৰ্ডানো, সেই হিটিঙো কৰিব পাৰে, শেষৰ ফালে ছয় লাগিলে ছয় দিব পাৰে। গতিকে ইংলেণ্ডৰ বৰ্তমান সময়ত মই গোটেই টীমটো চালোঁ, গোটেই টীমটো চাই পেলাই ইংলেণ্ডৰ মই এটা কথাই আপোনালোকক ক'ব পাৰোঁ যে এওঁলোকৰ, মই এইটো কথা আগতেও ক'লোঁ যে বেটাৰ এনেকুৱা বহুত আছে যি বল কৰে আৰু বলাৰ এনেকুৱা বহুত আছে যি ছিক্স মাৰে, সেইটো আটাইতকৈ ডাঙৰ কথা। আৰু এওঁলোকৰ টীমটো আৰু এটা ডাঙৰ কথা হ'ল যে এওঁলোকে যদি বিচাৰে 11 নম্বৰ পজিশ্যনলৈকে, এওঁলোকে যদি বিচাৰে যে অলৰাউণ্ডাৰ খেলাই দিওঁ, 11 নম্বৰ পজিশ্যনলৈকে যদি এওঁলোকে বিচাৰে যে বেটাৰেই খেলাই দিওঁ, বলাৰো থাকিব লগতে হিটিং কৰিব পাৰোঁ, অলৰাউণ্ডাৰে খেলাই দিওঁ, গতিকে 11 নম্বৰলৈকে এওঁলোকে অলৰাউণ্ডাৰ খেলাওঁ বুলি ক'লে
খেলাব পারে। গতিকে টি টুৱেণ্টি ক্ৰিকেটত তাতকৈ কি লাগিছে, আঠটা উইকেট যোৱালৈকে সাতটা উইকেট যাওক, সাতটা উইকেট যাওক, আঠটা উইকেট যাওক, কোনো প্ৰব্লেমেই নাই, সেইফালে বেটিং কৰিব পৰা মানুহ আছে। গতিকে সেইটো আটাইতকৈ ডাঙৰ কথা টি টুৱেণ্টি ক্ৰিকেটত। গতিকে সেইটোৱে ইংলেণ্ড ক্ৰিকেট টীমটোক বেলেগবিলাক টীমতকৈ অলপ পৃথক কৰে। আমাৰ ইণ্ডিয়ান টীমটো চাওক, বলাৰ কিছুমান আছেতো বলাৰ বলাৰেই, তেওঁলোকৰ বেটাৰ বেটিঙত একো নাই, বা বেটাৰ বেটাৰেই তেওঁলোকৰ বেটিঙত বলিঙত একো নাই। উদাহৰণস্বৰূপে সূৰ্যকুমাৰ যাদৱক চাওক, সূৰ্যকুমাৰ যাদৱে বেটিংটো কৰিব কিন্তু বলিং যেন দিব পাৰিব নোৱাৰে, কিন্তু তেওঁলোকৰ লিভিংষ্টনে বেটিঙত ধামাকাও দিব লগতে বলিঙো কৰি দিব, কথাবিলাক তেনেকুৱা হয়। গতিকে সেইটোত অলপ পৃথক হৈ যায় ইংলেণ্ডৰ টীমটো, গতিকে অলপ বেলেগ থিংকিং লৈ পেলাই তেওঁলোক আহিছে, বেলেগ থিংকিং লৈ পেলাই আহি পেলাই তেওঁলোকে টীমটো ইমান সফল হৈছে। যোৱাবাৰটো ডিফেণ্ডিং চেম্পিয়ন, এইবাৰ যদি আপোনালোকে চাই ক্ৰিছ ৱকছ নাই, যোৱাবাৰ ক্ৰিছ ৱকছ আছিলে, এইবাৰ ক্ৰিছ ৱকছক আমি দেখিবলৈ পোৱা নাই টীমটোত। গতিকে ক্ৰিছ ৱকছো সেই একেই আছিলে, বেটিং বলিং সকলোফালে দিব পৰা প্লেয়াৰ আছিলে। গতিকে এওঁলোকৰ টীমৰ প্লেয়াৰবিলাকৰ আটাইতকৈ ডাঙৰ মই সেইটোৱে কৈছোঁ, অলৰাউণ্ডাৰ হয়, বেষ্ট হয়, অলৰাউণ্ডাৰ হ'লে টি টুৱেণ্টি ক্ৰিকেটৰ ক্ৰিকেট মানে অলৰাউণ্ডাৰ। গতিকে সেইটো কথা বাকীবিলাক টীমেও ভাবিব লাগিব। অলৰাউণ্ডাৰৰ যিহেতু ভৰমাৰ আছে, সেইটো কাৰণে এওঁলোকৰ টীমটো বহুত ভাল কৰিব যেন লাগে এইবাৰ টি টুৱেণ্টি বিশ্বকাপত। ছেমি ফাইনেলটো ধৰিয়ে থওক, বাকী ফাইনেলো যাব পাৰে, চেম্পিয়নো হ'ব পাৰে, কিন্তু ছেমি ফাইনেললৈকে যদি আপোনালোকে চাৰিটা টীম দিবলৈ যায় তেতিয়া ইংলেণ্ডৰ নামটো প্ৰথমতে ধৰিবই লাগিব, যিটো তেওঁলোকৰ টীম সেইটো দেখি। বাকী যি কি নহওক খেলটোতো বেলেগ হয়, উদাহৰণস্বৰূপে 50 অভাৰ বিশ্বকাপতো আমি ভাবিছিলোঁ যে ইংলেণ্ডৰ টীমটোৱে ভাল কৰিব, কিন্তু ইণ্ডিয়াত আহি পেলাই যোৱাবাৰ 50 অভাৰ বিশ্বকাপটো তেওঁলোকৰ ভাল যোৱা নাই। তথাপিতো টি টুৱেণ্টি ক্ৰিকেটৰ খেলটো বেলেগ হয়, সেইটো কিজানি ভালেই যায়, আৰু লগতে তেওঁলোক ডিফেণ্ডিং চেম্পিয়নো হয়। গতিকে চাবলগীয়া হ'ব কি হয় কি নহয়, আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব, ইংলেণ্ড টীমটো এবাৰ কিমানলৈকে যাব পাৰিব সেই বিষয়ে কমেণ্ট কৰি জনাই দিব আপোনালোকে নিজে কি ভাবে। আৰু এই ভিডিঅ'টো মই ইমানটা সমাপ্ত কৰিলোঁ, ভাল লাগিলে যদি লাইক কৰিব, মই আপোনালোকৰ অনুগ্ৰহত বনাই দিছোঁ ভিডিঅ'টো, গতিকে আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে আমাৰ ভিউ অলপ আহে, ভাইৰেল অলপ হয়, আৰু আমি ভিডিঅ' বনাবলৈ অলপ তেতিয়া উৎসাহিতও হওঁ। তেতিয়ালৈকে এই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিলোঁ, ধন্যবাদ।